নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি ডাইৰেক্টৰেট অফ ফৰেনচিক চায়েন্স অসমত ভালেকেইটা পদ মুকলি হৈছে। জুনিয়ৰ এছিষ্টেণ্ট, গ্ৰেড ফ'ৰ আদি বিভিন্ন, মাহিলী দৰমহাও যথেষ্ট ধুনীয়া। তো ভিডিঅ'টোত গোটেইখিনি তথ্য আমি আলোচনা কৰিম, কিদৰে এপ্লাই কৰিব লাগিব বা কি শিক্ষাগত অৰ্হতা বিচাৰিছে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আগন্তুক এইবিলাক গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামৰ বাবে অসমীয়া মাধ্যমত যদি জি কে পি ডি এফ বিচাৰে, আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব অথবা ডিছক্ৰিপশ্যনৰ লিংক ভিজিট কৰিব। 5000 অসমীয়া জি কে প্ৰশ্ন উত্তৰ মাথো 89 টকাতে লাভ কৰিব। তো এইটো হৈছে ফুল এডভাৰটাইজমেণ্টটো, আৰু ইয়াতে গোটেইখিনি পদৰ বিষয়ে লিখা আছে। তো 20 ছেপ্টেম্বৰ 2021 এইটো ডাইৰেক্টৰেট অফ ফৰেনচিক চায়েন্স অসমৰ ফালৰ পৰা মুকলি কৰি দিয়া হৈছে, আৰু আজিৰ বাতৰি কাকতত এইটো প্ৰকাশ পাইছে। তো ইয়াতে প্ৰথমতে চাবলৈকে গ'লে প্ৰথম পোষ্টটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট তথা এল ডি আৰ পোষ্ট। দুটা পোষ্ট আছে, এটা আনৰিজাৰ্ভত আছে, এটা ই ডাব্লিউ এছৰ বাবে সংৰক্ষিত। আৰু দৰমহাৰ ৰেঞ্জ 14,000-60,500, গ্ৰেড পে হৈছে 6,200। তো ইয়াৰ কাৰণে এই জুনিয়ৰ এছিষ্টেণ্ট অৰ্থাৎ এল ডি আৰ পোষ্টটোৰ বাবে মিনিমাম শিক্ষাগত অৰ্হতা বিচাৰি আছে গ্ৰেজুৱেশ্যন, যিকোনো গ্ৰেজুৱেশ্যন, আৰ্ট, চায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰ, যিকোনো গ্ৰেজুৱেশ্যন যদি কমপ্লিট কৰিছে আপুনি, আৰু লগত মিনিমাম ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা লাগিব, তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। কম্পিউটাৰ ডিপ্ল'মা লগাৰ কাৰণটো হৈছে ইয়াতে আপুনি ৱৰ্ড প্ৰচেছৰ, স্প্ৰেডশ্বীট প্ৰেজেণ্টেশ্যন, গ্ৰাফিক্স, কনচেপ্ট অফ ডাটা বেছ, ইণ্টাৰনেট, ইমেইল, এইবিলাক জানিব লাগিব, কাৰণ আজিকালি সকলো কাম কম্পিউটাৰতে হয়। তো এই পদটোৰ কাৰণে বয়সৰ সময়সীমা ৰাখিছে 18 বছৰৰ পৰা 40 বছৰলৈকে। যদি জেনেৰেল কেণ্ডিডেট হয় অ' বি চিয়ে 43লৈকে এপ্লাই কৰিব পাৰিব, এছ চি এছ টি হ'লে 45 বছৰলৈকে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ পিছতে 2 নম্বৰ পোষ্ট হৈছে গ্ৰেড ফ'ৰৰ। গ্ৰেড ফ'ৰ বুলি কওঁতে ইয়াতে এটেণ্ডেণ্ট লেবৰেটৰী বি আৰ আৰৰ পোষ্ট আছে, আৰু এই গ্ৰেড ফ'ৰৰ মুঠ ভেকেঞ্চি হৈছে 4টা। আনৰিজাৰ্ভৰ বাবে 1টা পোষ্ট, অ' বি চিৰ বাবে 1টা সংৰক্ষিত, এছ টি প্লেন এৰিয়াৰ বাবে 1টা সংৰক্ষিত, ই ডাব্লিউ এছৰ বাবে 1টা সংৰক্ষিত। আৰু এই পদকেইটাৰ কাৰণে এটেণ্ডেণ্ট বা লেবৰেটৰী বি আৰ আৰ এইবোৰ গ্ৰেড ফ'ৰ পদৰ বাবে দৰমহা ৰাখিছে 12,000-52,000 আৰু গ্ৰেড পে হৈছে 3,900 প্ৰতিমাহত। ইয়াতে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা কৈছে, আপ টু 8 পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে বয়সৰ সময়সীমাটো একে 18-40, জেনেৰেল কেণ্ডিডেটৰ বাবে, অ' বি চিৰ বাবে 43লৈকে আছে, এছ চি এছ টিয়ে 45লৈকে এপ্লাই কৰিব পাৰে। লাষ্টৰ পোষ্টটো হৈছে কুক অৰ্থাৎ ৰান্ধনীৰ পোষ্ট, আৰু ৰান্ধনীৰ পোষ্টটো দৰমহাৰ নিৰিখ একে 12,000-52,000, গ্ৰেড পে 3,900, এটা পোষ্ট আছে মাথো, আৰু ইয়াতে আপ টু 8 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। অৰ্থাৎ ক্লাছ 8লৈকে যদি পঢ়িছে তাৰপিছত বাদ দিছে তেনেহ'লে এপ্লাই কৰিব পাৰে। আৰু ইয়াতে এক্সপিৰিয়েঞ্চ লাগিব, হোটেল অথবা ৰেষ্টুৰেণ্টত ৰান্ধনীশালৰ কাম কৰা এক্সপিৰিয়েঞ্চটো প্ৰয়োজন। বয়সটো একে 18-40, অ' বি চি হ'লে 43, এছ চি এছ টিয়ে 45লৈকে এপ্লাই কৰিব পাৰে। তো ইয়াতে ছিলেকশ্যন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত কৈছে যে, তো তাৰ আগতে আমি কিদৰে এপ্লাই কৰিব লাগে সেইটো চাওক। ইয়াতে চাওক এপ্লিকেশ্যন পাৰ্ট 9 আসাম গেজেট কৈছে, অর্থাৎ স্ট্যান্ডার্ড ফর্ম আপনাদের ফিল আপ করব। স্ট্যান্ডার্ড ফর্ম যদি বিচাৰে আমার ওয়েবসাইট ভিজিট করব, ডেসক্রিপশনত লিঙ্ক দি দিছো ডাইরেক্ট, সেইখন প্রিন্ট করে ললে হব, অথবা আপনাদের দোকানতো পাব স্ট্যান্ডার্ড ফর্মর কপি। তো ইয়াতে প্রথমতে জুনিয়র এসিস্ট্যান্ট যেটো পোস্ট সেইটোর কারণে সিলেকশন প্রক্রিয়াটো রাখিছে রিটেন টেস্টৰ বাবে। সাবজেক্ট দিছে জেনেৰেল ইংলিশ, জেনেৰেল নলেজ, কোয়ান্টিটিভ এপটিটিউড আৰু নলেজ ইন কম্পিউটার। তো এই গোটেইখিনি টপিক কভার করাকৈ জুনিয়র এসিস্ট্যান্টৰ এখন পিডিএফ কিতাব আছে, যিখনত পূৰ্বৰ জুনিয়ৰ এছিষ্টেণ্টৰ প্ৰশ্নকাকতো পাব, লগতে মুঠ 8,200 প্ৰশ্ন উত্তৰ পাব, মাথো 85 টকা। আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব অথবা ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব। তো 2 নম্বৰ লেবৰেটৰী বি আৰ আৰ পোষ্টটোৰ কাৰণে জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজ ৰাখিছে মাথো, এম চি কিউ টাইপ হ'ব, 100 নম্বৰ থাকিব, আৰু ৰিটেন টেষ্টত 100 নম্বৰ থাকিব, 100টা প্ৰশ্ন থাকিব। আৰু গ্ৰেড ফ'ৰৰ কাৰণেও এখন ই বুক ডেছক্ৰিপশ্যনত দি দিছোঁ, মাথো 39 টকাতে আপোনালোকে সেইখন লৈ ল'ব পাৰে। তো তাৰ উপৰি লাষ্টৰ যিটো পোষ্ট ইয়াতে ডাইৰেক্টলি কোৱা নাই যে ৰিটাৰ্ণ টেষ্ট হ'বই, যদি যথেষ্ট কেণ্ডিডেটে এপ্লাই কৰে কুকৰ বাবে তেনেহ'লে ৰিটাৰ্ণ টেষ্ট এটা হ'ব, আৰু পিছত ইয়াৰ চিলেবাছটো উল্লেখ কৰিব। কিন্তু স্কিল টেষ্টৰ ক্ষেত্ৰত যদি চাওঁ, জুনিয়ৰ এছিষ্টেণ্টৰ বাবে স্কিল টেষ্টত 50 নম্বৰ থাকিব, আৰু লেবৰেটৰী বিয়াৰৰ স্কিল টেষ্টত থাকিব 30 নম্বৰ, আৰু ৰান্ধনীশালৰ পোষ্টৰ বাবে 50 নম্বৰ স্কিল টেষ্ট থাকিব। তো আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি তাতে সকলোখিনি ডিটেইল আপোনাৰ উল্লেখ কৰি এই এড্ৰেছটোলৈকে পঠিয়াব লাগিব। দ্য ডাইৰেক্টৰ
ডাইরেক্টরেট অফ ফরেনসিক সায়েন্স অসম কাহিলিপাড়া গুৱাহাটী 7810019 এই এড্রেসটলৈকে। তো স্ট্যান্ডার্ড ফর্মৰ লগত আপোনালোকৰ পাসপোর্ট ফটো, তিনি কপি এডুকেশনাল কোৱালিফিকেশনৰ সার্টিফিকেট যিবোৰ আছে সেইবিলাকৰ জেরক্স কপি, কাস্ট সার্টিফিকেট, বার্থ সার্টিফিকেট, যদি আপোনালোকৰ এডমিটত ডেট অফ বার্থ উল্লেখ আছে তেনেহলে বার্থ সার্টিফিকেট নালাগে, যদি উল্লেখ নাই তেনেহলে এখন লাগিব, EWS সার্টিফিকেট যদি আছে, আৰু লগতে এটা সৰু এনভেলপ দিব লাগিব, ডাঙৰ এনভেলপটোৰ ভিতৰত সেইটোত আপোনাৰ এড্ৰেছটো লিখা থাকিব লাগিব, আৰু মিনিমাম 5 টকাৰ টিকট মাৰা থাকিব লাগিব। 5 টকাৰ টিকট হ'লে হয়তো কম হ'ব পাৰে, 10 টকাৰ টিকট ভিতৰত মাৰিব, আৰু বাহিৰৰ যিটো ডাঙৰ এনভেলপৰ ভিতৰত গোটেইখিনি বস্তু ভৰাই দিয়াৰ পিছত সেই এনভেলপটোত 25 টকা বা 30 টকাৰ টিকট আপোনালোকে মাৰি এই এড্ৰেছটোলৈকে পঠিয়াই দিব। আৰু লাষ্ট ডেট ৰাখিছে 12 অক্টোবৰ 2021। আগন্তুক অসম টেটৰ বাবে যদি আপোনালোকে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আমাৰ পৰা এইখন অসমীয়া মাধ্যমৰ 7000 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা কিতাপখন ল'ব পাৰে মাত্ৰ 150 টকা। আসাম জিকে বিডিএফ.com ভিজিট কৰি এইখন লৈ ল'ব পাৰে। তো ভিডিঅ'টো এইখিনি, ধন্যবাদ।